সহযোগ কৰিছে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা, আমুল দ্য টেস্ট অফ ইন্ডিয়া আর মেরা ভরসা অর পিডিও কা বিশ্বাস সিফ হেম পুষ্পা। ছোৱালীজনীৰ আগত ইমানবোৰ কথা কোৱাৰ কি দৰকাৰ আছিল? অঁ, কবলগীয়া কথাখিনিহে কৈছো, নকবলগীয়াতো একো কথা কোৱা নাই। তাই কোন তুমি জানা? সিহঁতৰ ঘৰ আলহী বুলি কোৱা নাই জানো? ইমানখিনি কথা কবৰ কাৰণে সেইটো চিনাকি যথেষ্ট নেকি? কি? তাই কলে তাই বিশালৰ ঘৰ আলহী আৰু তাইৰ ওপৰতে বিশ্বাস কৰি তুমি সকলো কথা গাই গলা। এতিয়া যদি এইটো কথাৰ কাৰণে কিবা বিপদ হয় তেতিয়া কি বিপদ হ'ব? তাই যদি কিবা এনকোৱাৰী কৰিবলগীয়া আহিছিল। কিহৰ এনকোৱাৰী? মই সেইবোৰ নাজানো। মুঠতে অচিনাকি ছোৱালীজনীক ইমানবোৰ কথা কোৱাৰ প্ৰয়োজন নাছিল। সেইকেইটা কথা জানি তাই একো বিপদ কৰিব নোৱাৰে। তুমি মোক এটা কথা কোৱাচোন, তোমাৰ কথাৰ পৰা তাই তোমাৰ মনটো বুজি পালেনে? পাইছে চাগে। কথা সেইটোৱেই, কিজানি তাই তোমাৰ পেটটো ল'বলৈকে আহিছিল। কি? অঁ, বিশালৰ ঘৰখনেই হওক বা তাহাঁতৰ সম্পৰ্কটোৰ বিষয়ে হওক, আমি কি ভাবি আছো সেইটো কথা জানিবলৈতো আহিব পাৰে। মোৰ বোধেৰে বিশালৰ মাকেই তাক পঠিয়াইছে। এতিয়া এই গোটেই কথাখিনি তাই মাকক গৈ ক'বগৈ। ক'লেও কওক, মইতো কাৰো বদনাম গাবলৈ যোৱা নাই, যি কৈছো সঁচা কথাখিনিয়ে কৈছো। মই এনেই তোমাৰ মূৰটো শালিকীৰ মূৰ বুলি নকওঁ। কি? ইমান ধুনীয়াকৈ বুজাই দিয়াৰ পাছতো মই কি ক'ব বিচাৰিছো কিয় বুজি পোৱা নাই? ভালকৈ বুজাই দিলেহে বুজি পাম, এনেকৈ অকাই পকাই বুজাই থাকিলে কেনেকৈ বুজি পাম? গায়ত্ৰী যে বাধ্যত পৰিহে বিশালৰ পৰা আঁতৰি আছে আৰু বিশালৰ যে একেটা অৱস্থাই, তাই তোমাৰ কথাৰ পৰা স্পষ্ট হ'লনে? বুজি পাইছে যদি হৈছে। গতিকে গায়ত্ৰী যদি বিশালৰ পৰা একেবাৰে আঁতৰ কৰি দিয়াৰ ভাবে তেতিয়া কি হ'ব? কাৰণ গায়ত্ৰী জীয়াই থাকিলে কোনোবা এদিনা হয়তো দুয়োটা একেলগ হ'বও পাৰে। জীয়াই থাকিলে মানে? তাৰমানে আপুনি কি ক'ব খুজিছে? মানুহ এজনী মাৰি পেলোৱাটো এতিয়া একেবাৰে সাধাৰণ কথা, বুজিছা? হে ভগৱান, এতিয়া ভগৱানৰ নাম লৈ লাভ নাই, সেইকাৰণে কথা কওঁতে সাৱধান হ'ব লাগে। মই ইমান ইংগিত দিছো, নাই মুখখন মেল খালে যেতিয়া বন্ধ হ'বই নোখোজে। গৌৰীক ফোন কৰিলে সকলোবোৰ গম পামেই নহয়। অ খুৰী, আছো, কওক। কোন কোন গৈছিল? তন্ভি। কেতিয়া গৈছিল? তন্ভি আমাৰ ঘৰলৈ গৈছিল। কোন তন্ভি মানে সেইবোৰ বহুত কথা খুৰী, মানে খুৰী অ বৌ কোৱা। নাই নাই, সেয়া অফিচতে আছো। কি হ'ল, কিবা ক'বা নেকি? কোৱাচোন। আৰে মই দেখোন কৈছোৱেই, ছোৱালীজনীক মোৰ বৰ ভাল লাগিছে। তেনেকুৱা এজনী স্মাৰ্ট ছোৱালী আজিৰ যুগত পোৱাই টান। অঁ, কি তুমি কিবা এটা ভাবিছা? কি? এক মিনিট ৰ'বা, মই অফিচৰ বাহিৰলৈ ওলাই গৈছোঁ। অঁ অঁ কোৱা, তাৰপিছত? হেৰি শুনিছেনে? কি হ'ল? কথা দেখোন বহুত। মই তোমাক কৈছিলো নে? ৰ'ব, আপুনি ভবাটো নহয়, ছোৱালীজনী সিহঁতৰ ঘৰৰ আলহীয়ে হয়। অ হয় নেকি? ইয়াৰে হয়, মুম্বাইত থাকে, দেউতাকৰ বোলে মুম্বাইত চাকৰি। আচল কথাটো কোৱা, কোন ক'ত থাকে মোক কিয় লাগে? জানিব লাগিব, আচল কথাবোৰ জানিবৰ কাৰণে আমি সকলোবোৰ জানিব লাগিব। কি? ছোৱালীজনী বোলে ইয়ালৈ কিবা ৰিচাৰ্চৰ কামতহে আহিছে। ৰিচাৰ্চ? অঁ। বিশালৰ মাকৰ চিনাকি? ইয়াত তাইৰ কোনো চিনাকি নথকাৰ কাৰণে তেখেতসকলৰ ঘৰতেই আছে। সেইখিনিলৈকে বুজিলোঁ, তাৰপাছত? কৈছোৱেই দেখোন, গোটেই কথাখিনি একেবাৰে কৈ শেষ কৰি পেলাব নোৱাৰা নেকি? আপুনি মাজতে মাতষাৰ দিলে কেনেকৈ ক'ম? ঠিক আছে, নেমাতো বাৰু, কোৱা। ছোৱালীজনী য'ৰ পৰাই নাহক বা যি কামতেই নাহক, আচল কথা হ'ল গৌৰীয়ে কোৱাৰ মতে ছোৱালীজনী বিশালৰ লগত কিবা বেলেগ কথাহে চিন্তা কৰিছে নেকি? বেলেগ কথা মানে? মানে ভাল পাইছে নেকি? অ মা, কোৱা। মই কলেজতে আছো। খুৰাই? নাই নাই, খুৰাই মোক ফোন কৰা নাই। তুমি খুৰাৰ লগত কথা পাতিছা? কি? মোৰ কথা? মই ঠিক বুজা নাই, ভালকৈ কোৱাচোন। খুৰাই ক'ব? ঠিক আছে দিয়া, মই ঘৰত গৈ কথা পাতি ল'ম। অঁ কোৱা, কি সেইটো কথা মোক সুধিব লাগে নেকি? অঁ শচীন দা, যাওঁ নেকি? ঠিক আছে দিয়া, শুনাচোন, পিছত কথা পাতি আছোঁ, মই এফালে যাব লাগে। গৌৰীয়ে ফোন কৰিছিল, মাৰ লগত বোলে বজাৰলৈ যায়। আচ্ছা, এটা কাম কৰিলে কেনেকুৱা হয়, আমি একেলগে নগৈ তই এফালে যা, মই এফালে যাওঁ, নে কি কওঁ?
সেইটোৱে ঠিক হ'ব বুজিছ একেলগে গ'লে বৰ ঠিক নহ'ব এগ্ৰি টু এগ্ৰি ঠিক আছে বল তললৈ আমি কোন কলৈ যাম আলোচনা কৰি লওঁ ইহঁতে দেৰি কৰোঁ বুলি কৰি আছে নেকি আগৰ কামবিলাকতো ইমান দেৰি কৰা নাছিল 50% কমিশ্যন যিকোনো উপায়েৰে কামটো উলিয়াবই লাগিব শুনকচোন আহা মই তোমাকে মাতিম বুলি ভাবি আছিলোঁ কিয় কথা এটা ভাবিছোঁ কি আমি কথাবোৰ গম পোৱাটো জৰুৰী আছিল পালোঁ কিন্তু গায়ত্ৰী এইবোৰ কথা গম পোৱাটো ভাল কথা নহ'ব নেকি কোনবোৰ কথা কি কোনবোৰ কথা হে সেই ছোৱালীজনীৰ কথা কৈছোঁ বিশালৰ ঘৰত যে আলহী হৈ আছেহি তন্ভিনে কি নাম কথাবোৰ একেবাৰে ফঁহিয়াই ক'লেহে হয় আপুনি ঘপককৈ কি কথা কৈ দিয়ে একো ঠিক নাই নহয় সেইকাৰণে মই তোমাৰ মূৰটো শালিকি মোৰ বুলি এনেই কোৱা নাই নহয় ৰবা মূল কথালৈ আহা কথা পাতিব খুজিবা এটা কথাই ৰূপ ল'বগৈ এটা মই কৈছো যে গায়ত্ৰীয়ে এইবোৰ কথা জনাটো ভাল কথা নহ'ব বুজি পাইছানে মইতো তাইক নাই কোৱা আপুনি তাইক কিবা কৈছে নেকি ময়ো নাই কোৱা মই তোমাকে সাৱধান কৰি দিছো সাৱধান বুলি ক'লে যে মই কাক কি কেনেকৈ কথা ক'ব লাগে নেজানো নেকি জানা কিন্তু ফটা মুখত কথা নৰয় যে কাক কি ক'ব লাগে সেইখিনি জ্ঞান মোৰ আছে আপুনি কেৱল মনত ৰাখিলেই হ'ল মণি হেৰা মণি শুনাচোন ক'ত গ'লে ভাল হ'বনো আপুনি কি কি বস্তুৰ বজাৰ কৰিম বুলি ভাবিছে মই গমেই পোৱা নাই নহয় কাপোৰ কানি কেইটামানতো ল'বেই আৰু কেইটামান বস্তু ল'বলগীয়া আছে তেনেহ'লে কোনোবা এখন মেগা মাৰ্টলৈ যোৱাটো ভাল হ'ব প্ৰয়োজনীয় সকলোখিনি বস্তু একেলগে পাই যাম ঠিকেই কৈছা ব'লা কচোন মায়ে তোমাক ফোন কৰিছিলে নেকি তুমি কি দাদা কাৰ্তিক দা অহা নাই নেকি কাৰ্তিক দা ৰাতিপুৱা একবাৰ আহিছিলে এতিয়া দেখা নাই সি লোকেশ্যনত বেছি সময় নাথাকে নেকি প্ৰায় কম আহে হ'ব যা তই তোৰ কাম কৰ গৈ হ'ব ইমান টাইম কৰিছা যে কি ইয়ালৈ আহিব নোৱাৰিবা তুমি অ'কে অ'কে ঠিক আছে মই গৈ আছোঁ তুমিও সোনকালে আহা এতিয়া এইবিলাক কথা বিশালক কোৱাটো ভাল হ'ব জানো বৌয়ে বা আকৌ ই ভাবি কথাটো ক'লে নক'লেও বৌয়ে মই কথাটোত গুৰুত্ব দিয়া নাই বুলি ভাবিব ক'বলৈও ভাল লগা নাই কি কৰোঁ কথাটো অলপ ভালকৈ ভাবি চাওঁ তাৰপিছত দেখা যাব আইনা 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 মরমে কোন
মোৰ দেউতাৰালেহে চিন্তা লাগিছে। কিয় মা? তেওঁ বা পচন্দ কৰে নে নাই? আগতে তেওঁৰ পচন্দ জানিছিলোঁ, আজিকালি সলনি হৈ গ'ল নহয়, সেইকাৰণেহে চিন্তা লাগিছে। নালাগে দিয়া, পচন্দ নকৰিলেও ঘূৰাই নিদিওঁ আৰু, বিশালকে দি দিম। গৌৰী, কাম এটা কৰাচোন, ফ্ৰুটছখন আনিব লাগিছিল, মোৰ যাবলৈ মন যোৱা নাই, তুমিয়ে নহ'লে গৈ লৈ আহাগৈ। হ'ব মা, এইটো লওক। এটা কাম কৰোঁ, কথাবোৰ ঘৰত আলোচনা কৰাতকৈ তাক বাহিৰতে ক'ৰবাত লগ ধৰি আলোচনা কৰিব লাগিব। কৰিব লাগিব বুলি ৰৈ নাথাকোঁ, যি কৰিম আজিয়ে কৰিম। হেল্ল' বিশাল, মোৰ ফালৰ পৰা কনফাৰ্মড, আমাৰ একো অসুবিধা হোৱা নাই। এদিনতে ক'ব নোৱাৰিবা, গতিকে আৰু দুদিনমান সময় লৈ কাম কৰাটো প্ৰয়োজন বুলি মই ভাবোঁ। দুমাহটো যথেষ্ট সময়। দুমাহটো এতিয়াও শেষ হোৱা নাই, গতিকে অলপ সময় লৈ কাম কৰা। মই মোৰ বেষ্টখিনি কেনেকৈ দিব লাগে মই জানো, তুমি টেনচন ল'ব নালাগে। টেনচন লোৱাৰ অভ্যাস এই ৰাহুলৰ নাই, মই মাত্ৰ তোমাক সজাগহে কৰি দিছোঁ। এই গোটেই এৰিয়াটোত আমি যিমান কাম কৰিছোঁ সকলোখিনি আমি ছাকচেছ হৈছোঁ, কথাটো মনত ৰাখিবা। মাত্ৰ এটা কথাই মনত ৰাখিবা, অসমত আই মিন গুৱাহাটীত আমাৰ এখন ভাল মাৰ্কেট গঢ়িব পৰা যাব, আৰু সেইটো মই শ্বিয়ৰ। গুড জব। মই গৈ থাকোঁ। কিয়, ক্লাছ শেষ নেকি? অঁ শেষ। অ'কে বিশাল, কিবা ক'ব? আজিৰ নিচিনাকে খোলা মনেৰে হাঁহি মুখেৰে কাম কৰিব, তেতিয়া আপোনাক ভাল লাগে। আপোনাৰ নিচিনা লেকচাৰাৰ আমাৰ কলেজত কেইজন আছে, কলেজখনে আপোনাৰ ওপৰত বহুত ভৰসা কৰে, মোৰ বিশ্বাস আপুনি পাৰিব। মাত্ৰ মনটো বেয়া নকৰি আপোনাৰ ক্লাছখিনি কৰক, চাব সকলো আপোনাৰ প্ৰশংসাত লাগি যাব। মই আচলতে প্ৰশংসা পাবলৈ কাম নকৰোঁ, মনটো ভাল, সেইকাৰণে খোলা মনেৰে ক্লাছকেইটা কৰোঁ। মইতো সেইটোৱে কৈছোঁ, আপুনি বেলেগ টেনচন বাদ দি নিজৰ যিটো কৰিবলগীয়া সেইটো কৰক, দেখিব আপোনাৰ একো বেয়া নলগা হৈ পৰিব। থেংক ইউ বৰা, আপোনাৰ কথাবোৰ মোৰ ভাল লাগে, আপুনি পজিটিভ কথা কয়। যিটো সঁচা সেইটোৱে কওঁ। হয়, আৰু কথা পাতি আপোনাৰ সময় নষ্ট নকৰি মোৰ লাষ্ট ক্লাছটো আছে, সেইটো কৰি ময়ো যাওঁ। ঠিক আছে, আহিছোঁ। আনিলা? হয় মা। বলা। গুড, তোমাৰ পৰা এছুৰেঞ্চ পোৱাৰ পিছত চিন্তা কৰিবলগীয়া একো নাই বুলি ভাবোঁ। তুমি মোৰ ওপৰত বিশ্বাস ৰাখিব পাৰা, কোনো কামেই মই আধৰুৱা নকৰোঁ। মই জানো, কিন্তু জনা কথাবোৰো কেতিয়াবা পৰিৱেশে নজনা কৰি পেলাইতো। হোৱাট ডু ইউ মিন? লিভ ইট, তুমি মোৰ দায়িত্ব কমপ্লিট কৰি আছা, সেইটোহে মেনিছো, বাকীবোৰ গুৰুত্ব দি লাভ নাই। বুজি পোৱাৰ বাবে থেংকস। অকল থেংকসৰে সেলিব্ৰেট কৰিবা নেকি? মানে আমি গ্ৰেণ্ড ছাকসেছৰ দিশে গৈ আছো, গতিকে প্ৰি সেলিব্ৰেচন এটা হ'ব নালাগে জানো? লাগে, কিন্তু। কোনো কিন্তু নাই, ৰাতিলৈ হোটেল ব্লু মুনতে আমি আমাৰ ছাকসেছৰ প্ৰি সেলিব্ৰেচনটো কৰিম, আৰু আগলৈ কৰিবলগীয়া কামৰ প্লেনিংও কৰিম। অ'কে, মই প্লেনিং কৰিয়ে থৈছো, প্লেনিংটো ৰাতি পাৰ্টিতে কম। মাত্ৰ এটা কথাই মনত ৰাখিবা, অসমত আই মিন গুৱাহাটীত আমাৰ এখন ভাল মাৰ্কেট গঢ়িব পৰা যাব, আৰু সেইটো মই শ্বিয়ৰ। গুড জব।
তন্ভি আর রাহুলের সম্পর্ক কি? কেনেকে তন্ভিয়ে রাহুলক চিনি পায়? তাই তেনেকৈ তার লগত কথা পাতি থাকার অর্থ কি? গৌরী, গৌরী, ও মা কিবা কইছিল? তুমি কি ভাবি আছা? মই তোমাক ইমানক মাতি আছো, তুমি গমেই পোৱা নাই যে? গৌরী মানে মা, মোৰ বালয় বৰকৈ মনত পৰি আছে, তাইৰ কথাই ভাবি আছিলো, বেলেগ একো ভবা নাই। কিছুমান কথা সময়ৰ ওপৰত এৰি দিয়া, তুমিতো চেষ্টা কৰিছিলাই, মই ভাবো সেইখিনিয়ে যথেষ্ট। মই আপোনাক আচল কথাটো ক'ব পৰা হ'লে মোৰ মনটো ভাল লাগিলেহেঁতেন, কিন্তু মই নোৱাৰিম ক'ব মা, যি কৰিম মই নিজেই কৰিব লাগিব। তোক মই জোৰ কৰিব খোজা নাই, তোৰ নিজস্ব চিন্তা কৰিব পৰা শক্তি আছে, মই মাত্ৰ বিচাৰোঁ তই আকৌ বিয়া কৰালে তোৰ লগতে আমি ঘৰখনৰ সকলোৱে সুখী হ'ম। সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা, আমুল দ্য টেস্ট অফ ইন্ডিয়া, আর মেরা ভরসা অর পিডিও কা বিশ্বাস, সিরফ হেম পুষ্পা।